নমস্কার বন্ধুসকল, তোমালোকক স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত কোনকেইটা চমু দুটা যথেষ্ট ইম্পৰ্টেঞ্চ আছে সেই বিষয়ে আজিৰ ভিডিঅ'টিত মই তোমালোকৰ লগত আলোচনা কৰিম। আহা, তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে মই তোমালোকক কৈ থ'ব বিচাৰিছোঁ যে যদি আমি যোৱা কেইটা বছৰৰ পৰীক্ষাৰ প্ৰশ্নসমূহ চাওঁ, তেতিয়াহ'লে আমি দেখিম যে পৰীক্ষাত তোমালোকৰ চমু দুকা লিখা হিচাপে দিয়া হোৱা নাথাকে, যদিও সেই পইণ্টটোৰ বিষয়ে চমুকৈ লিখা তেনেধৰণে পৰীক্ষাত তোমালোকে প্ৰশ্ন দেখিবলৈ পাবা। এতিয়া আহিছোঁ আমি তাৰ প্ৰশ্নকেইটালৈ। আমাৰ ইয়াৰ সূচীপত্ৰ অৰ্থাৎ আমাৰ ইতিহাস খণ্ডত প্ৰায় 5টা অধ্যায় আছে। ইয়াৰে প্ৰথম অধ্যায়টোত আছে বংগ বিভাজন আৰু স্বদেশী আন্দোলন। এই পাঠটিত থকা চমু দুকা কেইটা তোমালোকৰ পৰীক্ষাৰ বাবে ইম্পৰ্টেঞ্চ নহ'লেও ইয়াৰে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰ এই চমুটোকাটো তোমালোকৰ বাবে পৰীক্ষাত আহিব পাৰে, যদিও ইমান ইম্পৰ্টেঞ্চ নাই। আৰু একেবাৰে শেষত অৰ্থাৎ নবাব ছলিমুল্লা, এওঁৰ বিষয়ে তোমালোকে আহিলে এনেধৰণে আহিব যে মুছলিম লীগৰ প্ৰতিষ্ঠাপক নবাব ছলিমুল্লা আৰু মুছলিম লীগৰ বিষয়ে চমুকৈ লিখা, এনেধৰণে তোমালোকে প্ৰশ্নত দেখিবলৈ পাবা। তাৰপাছতে আমাৰ তৃতীয় অধ্যায়টোত আছে অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ। এই পাঠটিৰ চমু দুকা কেইটা, ইয়াৰে প্ৰথমটো অৰ্থাৎ অসমত ইংৰাজে প্ৰৱৰ্তন কৰা ৰাজহ ব্যৱস্থা, এই প্ৰশ্নটো তোমালোকৰ বাবে যথেষ্ট ইম্পৰ্টেণ্ট। এইটো আহিলে তোমালোকৰ এনেধৰণে আহিব যে অসমত ইংৰাজে প্ৰৱৰ্তন কৰা ৰাজহ ব্যৱস্থাৰ বিষয়ে চমুকৈ লিখা, ইয়াৰে তোমালোকক 3 বা 4 নম্বৰ দিয়া থাকিব, সেইমতে তোমালোকে লিখিব লাগিব। যদিহে এইটো তোমালোকে লিখিব পৰা নাই তেনেহ'লে মোক কমেণ্ট কৰি জনাবা, মই তোমালোকৰ এই প্ৰশ্নটোৰ উত্তৰ তোমালোকক দিবলৈ চেষ্টা কৰিম। ইয়াৰ পাছৰ কেইটা অৰ্থাৎ মণিৰাম দেৱান, ফুলগুৰি ধাবা, লছিমাৰ কৃষক বিদ্ৰোহ, পথৰুঘাটৰ ৰণ, অসমত কৃষক বিদ্ৰোহৰ গুৰুত্ব, ত্ৰিকেন্দ্ৰজিৎ, এই বিষয়ে তোমালোকৰ ইয়াৰ আগৰ প্ৰশ্নকেইটাত সুন্দৰভাৱে আছে। ইয়াৰে কেইবাটাও প্ৰশ্ন তোমালোকৰ নতুন চিলেবাছ অনুসৰি ডিলিট কৰি দিয়া হৈছে, সেয়েহে তোমালোকক নালাগে, যদিও যোনকেইটা লাগে সেই বিষয়ে তোমালোকে চাই পঢ়িবা। আৰু যদিহে তোমালোকে এতিয়ালৈকে কোনকেইটা নালাগে সেই বিষয়ে জনা নাই, তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত মই লিংক দি দিছোঁ নতুন চিলেবাছৰ, তোমালোকে চাই ল'বা। তাৰপাছতে আহিলোঁ আমাৰ পঞ্চম অধ্যায় অৰ্থাৎ ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য। এই পাঠটিৰ অনুশীলনীৰ চমু দুকা প্ৰায় তোমালোকক 10টা দিয়া হৈছে। ইয়াৰে 1, 2 আৰু 3, এই 3টা তোমালোকৰ নতুন চিলেবাছৰ পৰা ডিলিট কৰি দিয়া হৈছে, সেয়েহে তোমালোকে 4ৰ পৰা 10লৈকে চালেই হ'ব। ইয়াৰে এইকেইটা চমু দুকা তোমালোকৰ পৰীক্ষাৰ বাবে যথেষ্ট বেছি ইম্পৰ্টেঞ্চ আছে, আৰু ইয়াৰ পৰা তোমালোকে যোৱা কেইটা বছৰতো প্ৰশ্ন দেখিবলৈ নিশ্চয় চাইছা। যদি দেখিছা যে এনেধৰণে তোমালোকৰ প্ৰশ্ন আহিব যে অসমৰ ভাস্কৰ্য শিল্পৰ বিষয়ে চমুকৈ লিখা, সেইমতে তোমালোকৰ নম্বৰ থাকিব 3 বা 4। তেনেধৰণে আহিব পাৰে অসমৰ বিহু উৎসৱৰ বিষয়ে চমুকৈ লিখা, এনেধৰণে তোমালোকৰ যোৱা কেইটা বছৰত পৰীক্ষাত আহিছে, আৰু ইয়াৰ সেইমতে তোমালোকৰ নম্বৰ থাকিব 4 নম্বৰ 3 নম্বৰ, তেনেধৰণে থাকিব পাৰে। গতিকে ইয়াৰ এইকেইটা যথেষ্ট ইম্পৰ্টেঞ্চ আছে, তোমালোকে এইকেইটা চমুকৈ চাবা। যদিহে তোমালোকে আজিৰ ভিডিঅ'টি চাই ভাল পালা, তেনেহ'লে ভিডিঅ'টিত এটা লাইক কৰিবা, তোমালোকৰ বন্ধুবৰ্গৰ লগতো ভিডিঅ'টি শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ইতিহাসৰ কোনকেইটা চমু দুকা ইম্পৰ্টেঞ্চ আছে সেই বিষয়ে জানিব পাৰে। লগতে এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো তোমালোকে প্ৰেছ কৰি থবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহ মই যেতিয়াই তোমালোকলৈ আপলোড কৰোঁ তোমালোকে সৰ্বপ্ৰথমে সেই ভিডিঅ'টি চাব পাৰা। আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে ইমানেই আছিলে, ধন্যবাদ।